মই ডক্টৰ মঞ্জুশ্ৰী বৰা ডিপ্লোমা ইন আৰ্লি চাইল্ডহুড এডুকেশ্যনৰ অন্তৰ্গত আমি যি মেইনটেইনিং ৰেগুলাৰিটি পাংচুৱেলিটি আৰু ডিচিপ্লিনৰ অংগনৱাড়ী বা ইচি চেণ্টাৰ সম্পৰ্কীয় আলোচনা চলাই আছো তাৰে এটা গুৰুত্বপূৰ্ণ দিশ যে এটা আদৰ্শযুক্ত শিক্ষক ছাত্ৰৰ যি ৰেচিঅ' সেই ৰেচিঅ' কেনেকুৱা হ'ব লাগে আৰু শিশুসকলক ডাঙৰ দলত বিভক্ত কৰিলে সেইবোৰ কেনেকুৱা ধৰণে আমি পৰিচালনা কৰিব লাগে সেই সম্পৰ্কে কিছু কথা ক'বলৈ বিচাৰিছো যে যিকোনো এখন বিদ্যালয়ৰ শিক্ষক ছাত্ৰৰ যিটো ৰেচিঅ' থাকে সেই ৰেচিঅ'টোৱে অনুপাতটোৱে সেই বিদ্যালয়ৰ যি শিক্ষা প্ৰদান কৰা হয় সেই বিদ্যালয়ৰ শিক্ষাৰ গুণগত দিশটোৰ মানদণ্ড নিৰূপণ কৰাত সহায় কৰে বা সাধাৰণতে সেইটোৰ ওপৰত ভিত্তি কৰি মানদণ্ডটো নিৰূপণ কৰা দেখা যায় অৰ্থাৎ এক উচ্চ মানদণ্ডযুক্ত শিক্ষা প্ৰদান কৰিবৰ কাৰণে শিক্ষক আৰু ছাত্ৰৰ অনুপাতটো নিৰ্দিষ্ট হোৱাটো অতিকৈ বাঞ্ছনীয় আৰু এই শিক্ষক আৰু ছাত্ৰৰ ৰেচিঅ'টো অনুপাতটো বেলেগ বেলেগ শিক্ষানুষ্ঠানক বেলেগ বেলেগ হোৱাৰ ক্ষেত্ৰত বিভিন্ন কাৰকে সহায় কৰে বা বিভিন্ন কাৰকৰ ওপৰত নিৰ্ভৰ কৰি এই শ্ৰেণী বিভাজনটো কৰা হয় সাধাৰণতে দুটা বিশেষ কথাৰ ওপৰত ভিত্তি কৰি শিক্ষক ছাত্ৰৰ যি অনুপাত সেই অনুপাতটো চোৱা হয় যেনে প্ৰথমতে হৈছে ছাত্ৰ ছাত্ৰীৰ বয়স আৰু দ্বিতীয়তে হৈছে তেওঁলোকৰ শৈক্ষিক প্ৰয়োজন তাৰ লগতে এটা গুৰুত্বপূৰ্ণ কথা হৈছে যে যেতিয়া এনে শিশুৰ কাৰণে কিছুমান শ্ৰেণীকোঠাৰ কাৰ্যসূচীৰ ব্যৱস্থা কৰা হয় তেতিয়া আমি কি কি কথাৰ ওপৰত নিৰ্ভৰ কৰিব লাগে বা চকু দিব লাগে প্ৰথম কথা হৈছে সেই শ্ৰেণীকোঠাৰ যিটো ব্যৱস্থা সেইটো সদায় খুব ধৰাবন্ধা নহৈ খুব সহজ বা শিথিল যাক আমি ফ্লেক্সিবল বুলি কওঁ তেনেধৰণৰ হোৱাটো প্ৰয়োজনীয় তাৰ লগতে যিবোৰ ডাঙৰ দল থাকে ডাঙৰ দলৰ অন্তৰ্গত শিশু থাকে সেইবিলাকৰ কাৰণে বিভিন্ন ধৰণৰ কাৰ্যসূচী যেনে গান গোৱা ছিংগিং অথবা ষ্টৰি টেলিং বা সাধু কোৱা এনেকুৱা ধৰণৰ কাৰ্যসূচীৰ ব্যৱস্থা থাকিব লাগে তাৰ লগতে গুৰুত্বপূৰ্ণ কথা হৈছে যে সৰু সৰু দলীয় কাৰ্যসূচী যেনে ছবি অঁকা বিভিন্ন ধৰণৰ বস্তু সজা বা ব্লক সজা বা ব্যক্তিগতভাৱে খেলিব পৰা অকলশৰীয়াকৈ খেলিব পৰা খেলৰ ব্যৱস্থা থাকিব লাগে তাৰ লগতে শিশুৰ শিকন বা শিশুৰ কাৰ্যসূচীৰ ক্ষেত্ৰত বিভিন্ন ধৰণৰ কোণা যেনে সৃষ্টিশীল কোণা যাক আমি ক্ৰিয়েটিভ কৰ্ণাৰ বুলি কওঁ তাৰ লগতে বিভিন্ন ধৰণৰ কিতাপ পত্ৰ সম্পৰ্কীয় কোণা বুক কৰ্ণাৰ বা খেলা ধূলা সম্পৰ্কীয় কোণা বা গেম কৰ্ণাৰ এনেকুৱা ধৰণৰ বিভিন্ন ভিন্নধৰ্মী কাৰ্যসূচীবিলাকৰ কথা যেতিয়া শিশুৰ শ্ৰেণীকোঠাৰ ভিতৰত পাঠদান কৰা হয় বা শ্ৰেণীকোঠাৰ ভিতৰত তেওঁলোকৰ কাৰণে বিভিন্ন কাৰ্যসূচীৰ ব্যৱস্থা কৰা হয় এই সকলোবোৰ দিশ যদিও এই দিশবোৰ ভিন্নধৰ্মী বা সংখ্যাত সৰহ তথাপি শিশুসকলক এনেকুৱা ধৰণৰ এটা শিক্ষা ব্যৱস্থাৰ কাৰণে প্ৰস্তুত কৰোঁতে এই কথাবোৰ মনত ৰখাটো আমাৰ কাৰণে বা অংগনবাড়ী বা যি ইচি চেণ্টাৰ থাকে সেইবিলাকৰ কাৰণে অতিশয় প্ৰয়োজনীয় ধন্যবাদ